দিছিল নয় বা নাচিব দিছিল, কিন্তু নাই আমাকে করব লাগবে না, সো কি করে নয় এটা কিন্তু আরো চান্স দিয়া নহব, ঠিক আছে? তোমালে আগত দুজনে আগত আহ রাহুল নাথ, তুমি ঢুকাই দিয়া এতিয়া কেনেকা তুমি পটাব পারা, কেনেকা তোমার প্রপোজ করব পারা? অমন রাহুল, তোমাক মই আগৰ পৰাই লাইক কৰো, লগতে মই তোমাক বহুত বাকীখিনিৰ পিছত পাম, গতিকে স্যারকলে কোৱাৰ নিচিনাকৈ মই মোৰ কামখিনি নিশ্চয় কৰিম। এতিয়া মোক তোমাৰ ভাল লাগে নালাগে এইটো তোমাৰ কথা, কিন্তু মই যে তোমাক ভাল পাওঁ এইটো সঁচা কথা। মই মনে প্ৰাণে তোমাকেই সপোনত দেখিছোঁ, তিনিটাই মনত পৰি থাকে, গতিকে মই যিখিনি কথা তোমাক কম কম বুলি বহুদিনৰ পৰা ভাবি আছিলোঁ সেইটো কথা আজি মোৰ পূৰণ হ'বৰ কাৰণে মই যথেষ্ট সুখী হৈছোঁ। এখন অকল ডাইৰেক্ট কৰি দিয়া ভাল হ'ব নেকি মেম? মই বেছি ট্ৰাই নকৰোঁ, এবাৰ ট্ৰাই কৰিম। এইটো মনেদি হৈ যাব ছাৰ, ছোৱালীকে ইমান বহি থাকিব নোৱাৰোঁ, আঁঠুটো বিষে আছে, গতিকে মই জানো তুমি ক'ব টান পাইছা, গতিকে কৈ দিয়া পতকে। I think ladki ke naam hi haan hoti hai, wo kuch bol nahi rahi, matlab iska matlab haan hi hai shayad. Waise bhi ladkiyan sharmati hai na haan bolne mein, so Rahul take your time, shayad future mein haan bol de, theek hai? मैम कुछ बोल रही है। ओके राहुल, तुम्हें शयनिका बहुत भल पा न कबले गले हसा कथा भल पा मैम। ओके मैं किंतु तुम्हें एक कथा बेहद पाइस मैम, तुम्हें जो बस मोक प्रपोज कर আপোনাৰ প্ৰতি থকা মোৰ ভাল পোৱাটো শ্ৰদ্ধাও আছে তাৰ লগতে, কিন্তু ছোৱালীকাক ভাল পোৱাটো অলপ এক্সট্ৰা এক্সট্ৰা ভাল পোৱা আছে।